Hello everyone, Punora Sagram and Sumoni Haikani Haikar SAP and Blocks in Lilo, Akakole Valias, Muru Botoman Valle, Aru Azip Hito to Ectom, Kaunle Poripokor, Major for a Hito to Aram Hokorisu, Usorted Adazon of Horla, his loop, Habilu Hito Takur, Imane Tunia Poribe Gaulia, Zikini Gao, Take, Zikin Takibo Lage, Hokolukine Asse, Hekane, Habilu Tatuni, Hito Bono, Muru Palegle, Hito Bona, Aru Habisopno, Majo Chakuru, Hito Rekeba Hekolakis of our Tunia Cominata Koribo, Aru Notunke, Ahakole. Please subscribe koi lobo tete hale bolong video tu majole ag bahu ebu ki dise bata ebu bhendi ekhini bhendi na Why feel like Kumura? Kumura like you say, I don't take it off. He can eat Kumura. Kumura. Oh, hey, Bilahi, con Bilahi. Gumdan, et al like it. Oh, if you like it, yes, and oh, Gumdan, but Taiman, Huneka Corise, Hakoni Bari Bulicola, Rumor, Bohut Bessie, Halaga, Tatea, Riman, Huneka, Hakoni Bari, Fresh Press, Bostu, Azekali Cot Cabalapae, Man Huneka Corise Sabolake Halaga Quat Ganabota Hini, Dangbodina, Dangbodikini Lagibor, Naka, the Volcan Alaman, but Halavan. Oh, Tom Yatuna Lacet, Dangolikini. এখনি ফেন্স বিন ন ফেন্স বিন গো হে খল আৰু ফেন্স বিন কি বহুত কৰে একদম এনি টাইম বটা মানে হাকনি বাইতে লাগি থাকে মানে আৰু বটা হাতত হয়ু সব হাততে সবজি নহয় বটা হাতত আসলতে হয় এই কাৰণে ন বটা এখনি কওঁতে আপোনাৰ কষ্ট হৈছিলে কষ্ট তো হবই বহুত কষ্ট হয় কিমান কষ্ট ফলত ইমান ধুনিয়া এখন হাকনি বাৰি সাকছন বাউ দেখিলে মানে একদম বুৰা মনটো ভাল লাগি যায় এফালে টিটা কেলা কৰিছে জেংকেলা ন জেংকেলা এনি জেংকেলা লাগিব আৰু ফুলিছে এফালে জিকা এফালে জিকাখিনি কৰিছে আ জিকাখিনি পানী দিছিলে দাদায়ে আ দাদা একটু ভিডিও দেখি থাকে এই জিকা লাগিছে ন লাগিছে আৰম্ভ হৈছে আৰু আমাক খাবলে দিছিলে নহয় দিয়ে বটাহাটা হাকনি বাৰি আমি হাক সবজি খায়ে থাকো খাবলো ভাল লাগে Fresh boss too, basically. Rakhani khar nae, organic. Man, thune kya rakhi se botta hai usa koi? Oh, ifla tamul puli, ekni utha tha sa na? Aru tamul kosa nae kya jodi dom dighal kya lani ho dangor ho jabon ho details aru dekhi bolle dunia lagi bo. Hala kol kos. Aru asa hakoni bari, ekhon. বহুত ডাঙৰ হয় বাড়ি বটাই মানে বহুত ডাঙৰকে ৰাখিছে বাড়িবোৰ সাফা কৰি ৰাখিছে তো হাকনি বাড়ি বুলি কলে মানে এনেক সাফা কৰি ৰাখিলে আৰু বেছি ভাল লাগি সব এখন ছাংখন কি ধুনেকে দিছে বু জেংকেৰেলা সাকছন বাৰু দাম বটাই মানে ইমান ধুনিয়াকে কৰি ৰাখিছে সকলখিনি আৰু বুটম সাফা গুটেখিনি সাফা আ তিতা কেলা লাগিছে নি বনাই লগা ন এটা তিতা কেলা দুই হৈছে দুই এটা হৈছে ন এবো আপুনি একদম পুরা গোবর কি কি দিয়া ন বটা ইয়াত গোবর হা আছে মত রাসায়নিক খানা গোবর আছে সাকছ নিজ ঘৰত গৰু আছে গৰু গোবর একদম ধুনিয়া কে ইমান ধুনিয়া কে সবজি কৰিছে আৰু বটা বিকিও কৰে ন বটা বটা বিকি কৰি মানে এখিনি যে আপুনি খৰচ হোৱা পৰা প্ৰফিটটো আপুনি মানে হিসাব কৰি ৰাখে নাই রখা নাই ন এনে অনুমানিক আপুনি যদি হাক কৰোতে ধৰিলে 5000 টকা গল বা আপোনাৰ কষ্ট গুটেখিনি মিলাই এনে মানে সাধাৰণভাৱে কৈছো আপুনি প্ৰফিটটো এনে কিমান পাইব 5000 খৰচ কৰি তা প্ৰফিটটো এনে অনুমানিক ক'ব পাৰিব বিকি কৰি 10-15000 ন এফালে কচু কৰিছে ন এখিনি ভডিয়া কচু কি কছো আহিনা কছো লাছ কছো আৰু এখিনি জাতি লাও
এইখিনি জাতিলা চাকচোন কি নাই বটাবাৰীত। আৰু এটা বস্তু দেখাম আপোনালোকক, এইখন যে টিংখন যে দিয়ে এনেকুৱা যে ওলমাই দিয়ে চূণ দি, আচলতে এইখন কেলে দিয়ে জানেনে? আৰু তিনিটা গোটা দিছে, মই জানো কিন্তু কেলে দিয়ে, অ বটা কেলে দিয়ে বা এখন কওকচোন আপুনি। মানে কাৰোবাৰ মুখ নালাগিবলৈ, ময়ো জানো কিন্তু এইটো মুখ নালাগিবৰ কাৰণে দিয়ে চূণটো। আৰু মানুহৰ মুখ গাত মুখ লাগিলেও চূণ নেনাই ভিত আঁকি দিয়ে, মানে গোল কৰি দিয়ে, এনেকৈ দি দিয়ে। আগতে আমাৰ দেউতা মায়ে সেইটো এনেকৈ ৰাখিছিলে, বৰ ধুনীয়াকৈ দিছে। আৰু এইফালে জাতিলাও, ধুনীয়াকৈ জাতিলাও, আৰু সেই জাতিলাটো হচলে থৈছে ন বৰ্তা, অঁ হচলে চাওকচোন বা একদম হচলে এনেকৈ মানে এটা ডাঙৰ খুটা পুতি মেলি ধুনীয়াকৈ আৰামত ৰাখিছে, যাতে সি ছিঙি নপৰে, মানে গধুৰ হয়, পকি ছিঙি নপৰে মানে, সেইকাৰণে এনেকৈ ৰাখিছে জাতিলাটো। বাকী জাতিলাবোৰতো এনেকৈ আছে, এইবোৰ চব বিক্ৰী কৰিব বৰ্তা সিহঁতি ধুনীয়াকৈ বিচাৰি। এইটো বৰ বেঙেনা ন? কি বেঙেনা? ঘৰুৱা, অঁ এইবোৰ চাওকচোন ঘৰুৱা বেঙেনা। এইবোৰ বেঙেনা গছ ডাঙৰ হ'লে আৰু পূৰা লাগিব আৰু, এইবোৰ তিতাকৈ লাকো দিছে ন। আৰু ইয়াত আপুনি বিচাৰি পাব কচু, কচু লগত আৰু লগতে কচু আৰু মানে বিলাহী একেলগতে লগ লাগি আছে, আৰু কি লাগিছে তাতকৈ আৰু, কচু আৰু বিলাহী একেলগতে মানে বুটলি পাৰিব না বৰ্তা। অঁ চাইডে জাতিলাও আছে, গোটেইখিনি সুবিধাই হৈ আছে, মানে কচুৰ লগত আপুনি বিলাহীও ছিঙি নিব পাৰিব, জাতিলাও মানে কৈছোঁ নহয় আপুনি কি ক'ম আৰু, সঁচাকৈ বৰ ধুনীয়া লাগিছে বাৰীখন। আৰু এইফালে আছে দুপা ডাঙৰ প্ৰকাণ্ড বাঁহৰ গছ, এইফালে গৰু, গৰু গোহালি আৰু আছে আগফালে, মই দেখাম বাৰু আপোনালোকক। এইবাৰ গাহৰি নাই ন বৰ্তা? আৰু কুকুৰা আপোনাৰ, হাঁহ কুকুৰা এইবোৰ আপোনালোকৰ নেকি? চব ঘৰৰে ন, এইফালে হাঁহ কুকুৰা চাওক ঘৰৰে হয়, চব ঘৰৰে হয়। এইবোৰ বিক্ৰী কৰিবলগীয়া আছে নেকি, কৰিব নেকি? নকৰে না, অঁ কৰিলে মানে মই এটা ল'লোৱে, অঁ মানে আজিয়ে নহয় এতিয়া লৈ গ'লহেঁতেন আৰু। আৰু এইফালেও দেখাই দিছোঁ ডাংবডি গছ, ডাংবডি লাগিলে মানে পূৰা একদম ধুনীয়াকৈ হৈ যাব। আৰু এইফালে কোমোৰা, এইখিনিতো এখন বাৰী দেখালোঁ। আৰু চাওকচোন বাৰু বেকেমেৰা দি মই ভিডিঅ'বোৰ কৰি ৰাখিছিলোঁ, কাৰণ বেকেমেৰা দি ধুনীয়াকৈ উঠে, আৰু ফ্ৰণ্ট কেমেৰাত আহি মানে এতিয়া সেইফালে বৰ্তা উঠি আছে, বৰ্তা কেনেকৈ কি কৰে ৰাতিপুৱাই, বৰ্তা কেইটা বজাত উঠে ন? ৰাতিপুৱা চাৰি বজাত উঠি গোটেই শাকনি বাৰী একদম ধুনীয়া কৰে, মানে শাকনি বাৰীত লাগি যায় আৰু, এফালৰ পৰা শাকনি শাক কৰিবৰ কাৰণে পূৰা দিনটো লাগি যায়। আৰু একদম স্বাস্থ্য পাতি চাওকচোন বা 75 বুলি কোনে ক'ব ন বৰ্তা, 75 বুলি কৈছে ন, অঁ 74, এবছৰ মই বঢ়াই দিছোঁ, 74 মানে এজন বয়সৰ মানুহে ইমান ধুনীয়া শাকনি বাৰী কৰিছে চাওকচোন, সঁচাকৈ বৰ বেছি ভাল লাগে দেই। আগতে আহি মানে আহিয়ে থাকোঁ, ইয়াত ভিডিঅ' এটা কৰিছিলোঁ, কিন্তু মই এনেকুৱা শাকনি বাৰীখন দেখুওৱা নাছিলোঁ আপোনালোকক, তেতিয়া মানে দেখুৱাবলৈকে সময়ো নাছিলে, মানে উৎপাতকৈ আহোঁ আৰু যাওঁ। আজি যিহেতু বিহু বুলি খাবলৈ আহিছোঁ ইয়াত, ভাবিছোঁ ইমানেই ধুনীয়াকৈ কৰিছে শাকনি বাৰী, মই নোচোৱাকৈ থাকিব নোৱাৰিলোঁ আৰু ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰিলোঁ, আৰু বৰ্তা ইমান ধুনীয়াকৈ কৰিছে, সেইকাৰণে কৰি দিছোঁ। আৰু এইফালে আমাৰ পোৱালিকেইটা একদম উৎপাত, আৰু খেলিবলৈ বহুত ধুনীয়া ঠাই আছে আগফালে, আপোনাৰ পথাৰ পুখুৰী কি মানে কি ক'ম আৰু, আগফালে পথাৰ এখন একদম ধুনীয়া গাঁৱলীয়া পৰিৱেশ, মোৰ এনেকুৱা হেৰিয়াত বহুত বহুত বেছি ভাল লাগে থাকি, বহুত ভাল লাগে একদম পৰিৱেশ। আৰু বতাহ মাৰি থাকে গৰম দিনতো, ধুনীয়া বতাহ মাৰি থাকে, আগফালে পাছফালে বুলি ক'বলৈ নাই, ধুনীয়া বতাহ মাৰি থাকে গৰম দিনত, আপোনাৰ ফেনৰ বতাহ দৰকাৰ নাই, নেচাৰেল যিটো হাৱা এয়া মানে বহুত ভাল লাগে আৰু, চাওকচোন ইমান ধুনীয়া। আৰু কি ক'ম আৰু, মই এতিয়া ইয়াত ফটোকপি মাৰিব লাগিব দেই, ফটোকপি মাৰিব লাগিব। আৰু আগফালেও বহুত আছে, মানে নাৰিকল গছ আছে, আৰু তামোল গছ আছে, কল গছ আছে, বহুত আছে, এইফালেও বাঁহ গছ আছে, অঁ কোমোৰ পাছফালেও কোমোৰা গছ আছে, পাছফালেও আছে, আৰু এইফালে কুকুৰা গঁৰাল, কুকুৰা গঁৰাল, তাৰপিছত এইফালে গোহালি আছে চাওকচোন বাৰু, এইফালে পুখুৰী দেখাইছিলোঁ আপোনালোকক, পুখুৰী এইফালে হাঁহ কুকুৰা আৰামছে, এইফালে গোহালি গৰু, গোহালি গৰু, আগতে মোৰ মা ঘৰত আছিলে গোহালি এনেকৈ গৰু, তেতিয়া সৰুতে মানে ধুনীয়াকৈ ভাল লাগে মোৰ আগৰ দিনত, আগৰ দিনবোৰ। আৰু এইফালে কোমোৰা চাওক, কোমোৰা এইফালে কোমোৰা ইয়াতো আছে, এখন পাছফালে হয় কোমোৰা গোমধান ইয়াতো আছে, আৰু এইফালে তাঁতশাল আছে এখন, আৰু সেই ইয়াত আছে দুখন, তিনিখন তাঁতশাল একেলগতে বয়, কিমান বোৱা কাপোৰ ওলাব আপোনালোকে মানে ভাবি ভাবিব, ভাবি নাপাব যে বোৱা কাপোৰ কিমান থাকিব এখন ঘৰত, মানে ভণ্টি আছে বৌ আছে, সেইকাৰণে তাঁতশাল তিনিখন, তিনিজনী কাৰণে। ঐ অঁ জোনলা উঠা, এইফালে জোনলা উঠিছে, বেটা চোৱানা চোৱানা কৰি আছে পূৰা, একদম জোনলাও একদম ধুনীয়াকৈ বনাই দিছে চাওকচোন বাৰু। আৰু এয়া হৈছে আমাৰ এই ভঁৰাল, ধান খেতিও কৰে ন বৰ্তা, মানে কি ক'ম, চবফালে উভৈনদী,
মানে গাঁৱৰ ধুনীয়া এটা পৰিৱেশ, সব মানে ফ্ৰেছ ফ্ৰেছ বস্তু পায় আৰু ইমান ধুনীয়া এটা এৰিয়া। এইফালে মামু বহি আছে এইফালে, বাইদেউ হাই এটা কৈ দিওঁ। একদম বহুত ঠাইডোখৰ বহুত ডাঙৰ, এইফালে ভঁৰাল আৰু এইফালে নাট আছে, আজিকালি নাট নাই। আৰু এইফালে বননী পোচাকচোন বাৰু কিমান ধুনীয়া বননী, একদম ঘূৰি দিবলৈ মন যায় এনেকুৱা বননি। আৰু এইফালে নাৰিকল গছ, নাৰিকল গছ আছে। এতিয়া নাৰিকল গছ মানে লাগিবলৈ হোৱা নাই, বয়সটো হোৱা নাই আৰু, হ'বকে লাহেকৈ। এইফালে কলগছ আছে আৰু এইফালে নগা টেঙা আছে, এইফালে বাগানখিনি আছে, এইখিনি বাগানখিনি তালৈ যাবতো নোৱাৰোঁ। টকৌপাত ঘৰতে আছে, মই মানে এতিয়াহে দেখিছোঁ টকৌপাত ঘৰতে আছে। চাওকচোন টকৌপাত নিজৰ ঘৰৰে মানে ঘৰ বনাব পাৰি, টকৌপাত টিং দৰকাৰ নাই। চাওকচোন কিমান ধুনীয়াকৈ টকৌপাতখিনি আছে, আৰু টকৌপাতৰ দামো বহুত, আজিকালি টকৌপাত পাবলৈও নাই। আৰু এইফালে পাণ ৰাখিছে ঘৰৰ ওচৰতে, চাং এখন দি দিছে ওচৰতে, পাণ একদম ধুনীয়াকৈ পাণ ৰাখিছে। তাৰপিছত আৰু এয়াই আছিলে বৰ্তাহঁতৰ ঘৰৰ পৰিৱেশটো, শাকনি বাৰীৰ পৰা আদি কৰি মানে সকলোখিনি আপোনালোকক দেখালোঁ। বহুত ধুনীয়া এটা পৰিৱেশ আৰু বহুত ভাল লাগে। আৰু এটা বস্তু দেখাম, ইয়াত তুলসী ধুনীয়াকৈ আগফালে ৰাখিছে, পবিত্ৰ বস্তু ৰাখিবই লাগিব। আৰু এইফালে চোৱা পদিনা, কিমান পদিনা চাটনি, পদিনা চাটনি আমটেঙাৰ লগত খাব আৰু কি মজা লাগে। আৰু এইটো দীঘল পদূলিটো, কি ধুনীয়া পদূলি, একদম পুৰা গাঁৱলীয়া পৰিৱেশ, মানে থাকি ভাল লাগে। আৰু আজি ভিডিঅ'টো ইমানতে আছিলে, এতিয়া ভাত বনাইছে, ভাত খাম আৰু, পোৱালিকেইটা খেলি আছে। এটাই বনাই আছে কি বাৰু, মাছৰ টেঙা জোল, একদম ঘৰৰ ফ্ৰেছ বিলাহী ন, এতিয়া দেখাই আহিলোগে, এতিয়া জোল বনাইছে খাব আৰু। টচ মাৰি মাৰি বনাম, নাই সেইটো গুচি গ'ল। আৰু এইফালে চাওঁ, ভাতটোৱে শেষ কৰি দিছে, ইমান ধুনীয়া গোমধান, দেখিলে বেয়া লাগে। ভিতৰবোৰ খাব পাৰি নেকি, ইয়াৰ ভিতৰত থকাবোৰ খাব পাৰি।